এইটো ভিডিঅ'ৰ জৰিয়তে মই আপোনালোকক জনাইছিলোঁ আপোনাৰ নিজৰ মোবাইলৰ সহায়তে কেনেদৰে মাত্ৰ 10 টকাত এমপ্লয়মেন্ট এক্সচেঞ্জৰ কাৰ্ডখন বনাই ল'ব পাৰিব। আৰু লগতে এই তিনিটা ভিডিঅ'ত মই আপোনালোকক জনাইছিলোঁ আপোনাৰ হেৰাই যোৱা এমপ্লয়মেন্ট কাৰ্ডখন কেনেদৰে ডাউনলোড কৰিব পাৰিব নিজৰ মোবাইলৰ সহায়ত। সো আজি এই ভিডিঅ'টোত কেনেদৰে আপোনালোকে হেৰাই যোৱা এমপ্লয়মেন্ট কাৰ্ডখন ডাউনলোড কৰিব পাৰিব বা কেনেদৰে আপোনালোকে নিজৰ এমপ্লয়মেন্ট কাৰ্ডখন বনাব পাৰিব এই বিষয়ে মই নজনাও। আজি এইটো ভিডিঅ'ত মই জনাম আপোনালোকে এমপ্লয়মেন্ট এক্সচেঞ্জৰ কাৰ্ডখন বনাই লোৱাৰ পাছত এই এমপ্লয়মেন্ট কাৰ্ডখন আপোনালোকে লাইফ টাইম কেনেদৰে সেভ কৰি ৰাখিব পাৰি। আপুনি যিমানটা মোবাইলে চেঞ্জ নকৰক কিয় কিন্তু আপোনাৰ এই এমপ্লয়মেন্ট কাৰ্ডখন আপোনাৰ মোবাইলত সদায় যেতিয়াই মন যায় আপোনালোকে তেতিয়াই ডাউনলোড কৰি ৰাখিবলৈ পাৰিব। সো এইটো কেনেদৰে সম্ভৱ হ'ব আজি এইটো ভিডিঅ'ত মই আপোনালোকক সবিশেষ জনাই দিম। সো ভিডিঅ'টো শেষলৈকে চাই থাকিব আৰু এনেকুৱা নতুন ইনফৰমেশ্যনবোৰ বিষয়ে আপোনালোকে আগতীয়াকৈ পাই থাকিবলৈ আমাৰ চেনেলটো সাবস্ক্ৰাইব কৰি ৰাখিবলৈ নাপাহৰিব। বৰ্তমান সময়ত আমাৰ সকলোৰে হাতত এটা এন্ড্ৰইড মোবাইল ফোন আছে আৰু এই এন্ড্ৰইড মোবাইল ফোনটো আপোনালোকে ব্যৱহাৰ কৰিবলৈ আপোনাৰ মোবাইলত এটা জিমেইল একাউণ্টৰ প্ৰয়োজন আৰু জিমেইল একাউণ্টৰ যি আইডি আৰু পাছৱৰ্ড হয় আমি সকলোৱে মনত ৰাখো। সো এই জিমেইল আইডি আৰু পাছৱৰ্ডৰ জৰিয়তে আপোনালোকৰ এমপ্লয়মেন্ট কাৰ্ডখন ব্যৱহাৰ কৰিবলৈ পাৰিব মানে সেভ কৰি ৰাখিবলৈ পাৰিব। সো প্ৰথমতে আপোনালোকৰ মোবাইলত থকা ড্ৰাইভটো খুলিব, গুগল ড্ৰাইভ বুলি কওঁ আমি বিশেষকৈ। এই গুগল ড্ৰাইভটো খোলাৰ লগে লগে আপোনালোকৰ ঠিক এনেকুৱা ধৰণৰ এটা ইন্টাৰফেস আহিব। ইয়াতে আপোনালোকে আপোনালোকৰ প্ৰয়োজনীয় ডকুমেন্টসমূহ সেভ কৰি ৰাখিব পাৰিব। এই গুগল ড্ৰাইভটোত আপোনালোকৰ ডকুমেন্টসমূহ ভৰাই ৰাখিবলৈ আপোনালোকৰ যিসমূহ ষ্টৰেজ হয় ইয়াত ষ্টৰেজ দিয়া আছে 15 GB আৰু এই 15 GB পৰা মই অনলি ফৰ 2.6 GB ইউজ কৰিছোঁ আৰু ইয়াত আপোনালোকে বাই কৰিব পাৰিব ষ্টৰেজ। যদি এই 15 GB আপোনাৰ ফুল হৈ যায় তেতিয়াহ'লে আপোনালোকে ইয়াত বাইত ক্লিক কৰি পেলাই আপোনালোকে পুনৰ নতুনকৈ ষ্টৰেজ কিনি ল'ব পাৰিব। আৰু ইয়াত কেনেদৰে আপোনালোকৰ প্ৰয়োজনীয় ডকুমেন্টসমূহ সেভ কৰিব মই দেখাই দি আছোঁ। সো মই এক্সাম্পল হিচাপে এটা ফল্ডাৰ ইয়াত চইচ কৰিছোঁ। সো NIS যিটো ফল্ডাৰ হয় ইয়াত মই কেইটামান ডকুমেন্ট মই ভৰাই ৰাখিছোঁ। সো এই ফল্ডাৰটোতে মই আপোনালোকক দেখুৱাই দিম আৰু কেনেদৰে সেভ কৰি ৰাখিব পাৰিব ডকুমেন্টসমূহ। সো ইয়াত আপোনালোকে দেখা পাই আছে এটা প্লাছ আইকন। এই প্লাছ আইকনটোত আপোনালোকে ক্লিক কৰিব। প্লাছ আইকনটোত ক্লিক কৰাৰ পিছত ইয়াত আপোনালোকে দেখা পাইছে ফল্ডাৰ, আপলোড, স্কেন, গুগল ডকো, গুগল শ্বিট, গুগল সাইট। সো ইয়াত এনেদৰে আপোনালোকে 6টা অপচন পাব। সো প্ৰথমতে আপোনালোকে আপলোডত ক্লিক কৰিব। এই আপলোড বুটামটোত আপোনালোকে ক্লিক কৰিব। আপলোডত ক্লিক কৰাৰ লগে লগে আপোনালোকৰ ফাইল মেনেজাৰটো খুলিব। ফাইল মেনেজাৰত আপোনালোকৰ যিটো ফাইল হয় আপোনালোকে সেভ কৰি ৰাখিব বিচাৰে সেই ফাইলটো আপোনালোকে ইয়াৰ পৰা সেভ কৰিব। মই এক্সাম্পল হিচাপে এনে এটা PDF ফাইল আপোনালোকক দেখুৱাই দি আছোঁ ফৰমেট। সো ইয়াত আপোনালোকে ক্লিক কৰিব। ক্লিক কৰি পেলাই তলত দেখা পাব ওকে বুটাম। সো ওকে বুটামটোত আপোনালোকে ক্লিক কৰিব। ওকে বুটামটোত ক্লিক কৰাৰ লগে লগে আপোনালোকৰ যিটো ফাইল হয় এই ফাইলটো অলৰেডি আপলোডিং চলি আছে আৰু এইটো আপলোড হৈ গ'ল। সো ইয়াত SBI এটা ফাইল আহিলে মই আপোনালোকক ওপেন কৰি দেখাই দি আছোঁ। এটো হৈছে SBI মোৰ এই ফাইলটোত মই SBI যি ষ্টেটমেন্ট হয় ষ্টেটমেন্টটো আহিছে আৰু মই আপোনালোকক সেই ফাইলটো দেখুৱাই দি আছোঁ ফাইল মেনেজাৰত গৈ পেলাই। ইয়াত আপোনালোকে দেখা পাইছে মই যিটো ফাইল গুগল ড্ৰাইভত আপলোড কৰিছিলোঁ এই ফাইলটো মই ওপেন কৰিছোঁ আৰু এই ফাইলটো ওপেন কৰাৰ লগে ইয়াত যিটো SBI মিনি ষ্টেটমেন্ট দেখা পাইছে আৰু ঠিক তেনেদৰে আপোনালোকে ইয়াতো গুগল ড্ৰাইভতো আপোনালোকে দেখা পাব আপোনালোকৰ ষ্টেটমেন্টখন। সো এনেদৰে আপোনালোকে ডকুমেন্টসমূহ সেভ কৰি ৰাখিব পাৰিব আৰু আপোনালোকৰ যিখন এমপ্লয়মেন্ট কাৰ্ড হয় এমপ্লয়মেন্ট কাৰ্ডখন এনেদৰে যদি আপোনালোকে সেভ কৰি ৰাখে তেতিয়াহ'লে আপোনালোকে নিজৰ মোবাইলটো চেঞ্জ কৰিলেও বা নতুন মোবাইল যদি আপোনালোকে ব্যৱহাৰ কৰে তেতিয়াহ'লে সেই নতুন মোবাইলতো আপোনালোকৰ ইমেইল আইডিটো মাৰি পেলাই আপোনালোকে গুগল ড্ৰাইভটো এক্সেছ কৰিব পাৰিব আৰু গুগল ড্ৰাইভটো এক্সেছ কৰাৰ পিছতে আপোনালোকৰ প্ৰয়োজনীয় ডকুমেন্টসমূহ বা যিকোনো ধৰণৰ নথিপত্ৰসমূহ আপোনালোকে ডাউনলোড কৰি ল'বলৈ পাৰিব। সো আজি এই ভিডিঅ'টো ইমানে আছিলে। যদি ভিডিঅ'টো ভাল লাগে লাইক শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। আজিলৈ ইমানে, ধন্যবাদ।